হৈছে 1710 কোটি টকিয়া এখন দলং ক্যামেরাত বন্দী হৈছে হে দৃশ্য আৰু দলংখন ভঙাৰ পাছতে দলং নিৰ্মাণৰ দুৰ্নীতি স্পষ্ট হৈ পৰিছে আমি লৈ আহিছো বিশেষ খবৰ ক্যামেরাত সম্পূৰ্ণ দৃশ্য বন্দী হৈ পৰিছে আৰু সকুৰ সন্মুখতে ভাঙিছে 1710 কোটি টকিয়া এখন দলং আৰু বৃহৎ ধন বয়ৰে দলংখন নিৰ্মাণ কৰা হৈছিল কেইটামান সেকেণ্ডতে ধূলিময় হৈ পৰিছে দলংখন আৰু ক্যামেরাত বন্দী হৈছে এই দৃশ্য তাৰ পাছতে এই সৃষ্টি হৈছে হুৱাদৱাময় পৰিস্থিতিৰ বিহাৰত ভাগিছে গংগা নদীৰ ওপৰত নিৰ্মীয়মান এখন দলং নিৰ্মীয়মান দলংখন চকুৰ সন্মুখতে ধূলিচান হৈছে তৃতীয় বাৰৰ বাবে ভাগিছে 1710 কোটি টকীয়া দলংখন এবাৰ দুবাৰ নহয় প্ৰথমতে দুবাৰ ভাগিছিল আৰু আজিৰ দিনটোক লৈ তৃতীয় বাৰৰ বাবে দলংখন ভাগি পৰিছে গংগা নদীত উটি গৈছে দলংখনৰ 9 আৰু 10 নং খুঁটা পূৰ্বে দুবাৰকৈ ভাগিছিল ভগলপুৰ সুলতানগঞ্জ সংযোগী দলংখন আৰু তৃতীয় বাৰৰ বাবে 1710 কোটি টকীয়া দলংখন ভাঙি চূৰ্ণ বিচ্ছিন্ন হৈছে চাৰিলেন যুক্ত দলংখন পুনৰ ভগাত অস্বস্তি নীতিশ কুমাৰ চৰকাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰক সমালোচনা কৰিছে বিৰোধীয়ে আৰু ভয়ংকৰ দুৰ্নীতি সংঘটিত হৈছে দলং নিৰ্মাণৰ 2022ৰ এপ্ৰিল মাহত প্ৰথমবাৰৰ বাবে ভাগিছিল দলংখন আৰু 2024ত পুনৰ তৃতীয় বাৰৰ বাবে দলংখন ভাঙি পৰিছে পুনৰ 23ৰ জুন মাহত দ্বিতীয় বাৰৰ বাবে ভাগিছিল প্ৰথমতে 2022ত তাৰপিছত 2023ত আৰু এইবাৰ 2024ত তৃতীয় বাৰৰ বাবে ভাঙিছে দলংখন চকুৰ সন্মুখতে ভাঙিছে 1710 কোটি টকীয়া এখন দলং আৰু আমাৰ হাততে দৃশ্য আহি পৰিছে মাত্ৰ কেইটামান ছেকেণ্ডৰ ভিতৰতে ধ্বংস হৈ গ'ল দলংখন আৰু নিৰ্মীয়মান দলঙৰ দৃশ্য দেখুৱাই আছো দলংখন নিৰ্মাণ কৰি আছিল আৰু প্ৰায় শ শ কোটি টকা ব্যয়েৰে দলংখন নিৰ্মাণ কৰিছিল বিহাৰৰ নীতিশ কুমাৰ চৰকাৰে আৰু চাওক এই দৃশ্য ধূলিচাদ হৈ পৰিছে এখন কোটি টকীয়া দলং 1710 কোটি টকীয়া এইখন দলং মাত্ৰ কেইটামান মুহূৰ্তৰ ভিতৰতেই এনেদৰেই ধূলিচাদ হৈ পৰিছে আৰু সেই দৃশ্য দেখুৱাইছো গংগা নদীৰ ওপৰত আছিল দলংখন আৰু গংগা নদীত ইতিমধ্যে উটি গ'ল দলংখনৰ 9 আৰু 10 নং খুঁটা পূৰ্বেও দুবাৰ ভাগিছিল ভগলপুৰ সুলতানগঞ্জ সংযোগী এইখন দলং আৰু নিৰ্মীয়মান অৱস্থাতে তৃতীয়বাৰৰ বাবে ধূলিচাদ হ'ল দলংখন 1710 কোটি টকা ব্যয়েৰে দলংখন নিৰ্মাণ কৰা হৈ আছিল আৰু তৃতীয়বাৰৰ বাবে দলংখন নিৰ্মাণ কৰা হৈ আছিল এইখন দলঙতেই শ শ কোটি টকা ব্যয় কৰিছে নীতিশ কুমাৰ চৰকাৰে কিন্তু ঠিকাদাৰৰ দুৰ্নীতিৰ সমগ্ৰ তথ্য ইতিমধ্যে স্পষ্ট হৈ পৰিছে কিয়নো বিহাৰত পুনৰবাৰ তৃতীয়বাৰৰ বাবে ভাঙিছে গংগা নদীৰ ওপৰত নিৰ্মীয়মান এইখন দলং আৰু ইয়াৰ পূৰ্বে 2022ৰ এপ্ৰিল মাহত প্ৰথমবাৰৰ বাবে ভাগিছিল দলংখন পুনৰ 2023ৰ জুন মাহত দ্বিতীয়বাৰৰ বাবে বিধ্বস্ত হৈছিল দলংখন আৰু তৃতীয়বাৰৰ বাবে পুনৰ আজিৰ দিনটো তেনেদৰে ধূলিময় হৈ পৰিছে দলংখন মাত্ৰ কেইটামান মুহূৰ্তৰ ভিতৰতে চকুৰ সন্মুখতে এনেদৰে 1710 কোটি টকীয়া এইখন দলং ধূলিচাদ হৈ পৰিছে তাৰ পাছতে বিৰোধীয়ে নীতিশ কুমাৰক সমালোচনা কৰিছে কিয়নো শ শ কোটি টকা ব্যয়েৰে দীৰ্ঘদিনৰ পৰাই দলংখন নিৰ্মাণ কৰি আছিল নীতিশ কুমাৰৰ চৰকাৰে আৰু কিন্তু এতিয়ালৈকে নিৰ্মাণ সম্পূৰ্ণ হোৱা নাই দলংখন কিয়নো দলংখন বাৰে বাৰে ভাগি যায় আৰু পুনৰ গংগা নদীত উটি গ'ল দলংখনৰ দুটা খুঁটা 9 আৰু 10 নং খুঁটা উটি যোৱাত এনেদৰেই দলংখন বিধ্বস্ত হৈ পৰিছে কেমেৰাত বন্দী হৈছে এই দৃশ্য আৰু আমি সেই দৃশ্য দেখুৱাইছোঁ গংগা নদীৰ ওপৰত এখন নিৰ্মীয়মান দলং আজিলৈকে দলংখন সম্পূৰ্ণ হোৱা নাছিল নিৰ্মীয়মান অৱস্থাতেই তৃতীয়বাৰৰ বাবে ভাগি পৰিল দলংখন